খেলৰ কৌশলৰ পৰা কথা বতৰা আচাৰ ব্যৱহাৰলৈকে বহু কথা শিকা হ'ল। প্ৰেক্টিছত কথা পতা হয় তেতিয়া একজাজ হৈ গৈছোঁ আৰু গম পাইছোঁ যে সিহঁতে কেনেকুৱা ধৰণৰ প্লেয়াৰ হয়, কেনেকুৱা বিহেভত কথা পাতে। পিছে সমস্যা, কথা কৈ থাকিলে হঠাৎ মুখেৰে এতিয়া হিন্দী শব্দ ওলাই আহে। সহজ সৰল মৰম লগা ছোৱালীজনী ঘৰ পালেহি, বাওঁহাতত নীতা আম্বানীয়ে মৰমতে দিয়া ঘড়ীটো জিলিকি আছে। কিমান ভাগ্যৱান কথা কি, মই নীতা মেমক লগ পাইছোঁ, তেওঁ মোক ৱাটচ দিছে, এইটো বেজ দিছে যেতিয়া মই ভাল ফিল্ডিং কৰিছিলোঁ, প্লেয়াৰ অফ দ্য মেচ দিছিলে। বহু কথা বহু অভিজ্ঞতা, কিন্তু এই সকলোবোৰৰ ঊৰ্ধত এটা বিশেষ পৰিচয়ো পালে মঙলদৈৰ জিন্তিমণি কলিতাই। দেশৰ মহিলা ক্ৰিকেটক সামৰি প্ৰথমবাৰলৈ আয়োজন কৰা মহিলা প্ৰিমিয়াৰ লীগৰ প্ৰথমটো চেম্পিয়ন দল মুম্বাই ইণ্ডিয়ানছৰ সদস্য মঙলদৈৰ জিন্তিমণি। চেম্পিয়ন হৈ আহিছোঁ ঘৰত, এইটো ভাল লাগিছে কি, এতিয়া মঙলদৈবাসীৰো কিমান ভাল লাগিছে। আৰু গৃহভূমিত উপস্থিত হৈ জিন্তিমণিৰ অনুভৱৰ প্ৰকাশ। ইমান ভাল পাৰফৰ্মেঞ্চ কৰিছোঁ, গোটেই মেটচ খেলিছোঁ মুম্বাই ইণ্ডিয়ানছত। গৃহ চহৰ মঙলদৈত উষ্ণ আদৰণি জিন্তিমণি কলিতাক। বৰ্জাৰ বিমানবন্দৰ আহি পোৱাৰ পিছতে জিন্তিমণিক এনেদৰে আদৰি অনা হয় মঙলদৈ চহৰলৈ। এই বিশেষ উদ্যোগ মঙলদৈ ক্ৰীড়া সন্থাৰ প্ৰথম WPLৰ খিতাপ বিজয়ী দলটোৰ সদস্য জিন্তিমণিক আদৰি অনা হয় তেওঁ পঢ়ি থকা মঙলদৈ কলেজলৈ। দেখা গ'ল কলেজখনৰ শিক্ষাৰ্থীসকলৰ লগতে শিক্ষক শিক্ষয়িত্ৰী আৰু অন্যান্য কৰ্মচাৰীসকলৰ মাজতো জিন্তিমণিক কলেজখনলৈ আদৰি অনাৰ বিশেষ উৎসাহ উদ্দীপনা। কলেজত কিছু সময় কটোৱাৰ পিছতে জিন্তিমণিক আদৰণি জনোৱা হয় মঙলদৈ ক্ৰীড়া সন্থা খেলপথাৰলৈ, য'ত ক্ৰিকেটৰ অৱা কক শিকিছিল জিন্তিমণিয়ে। আৰু WPLত নিজৰ প্ৰদৰ্শন সন্দৰ্ভত জিন্তিমণিয়ে ক'লে, ইণ্ডিয়া টীমৰ কেপ্টেইন হৰমনপ্ৰীত কৌৰো আছিলে, তেওঁৰ আণ্ডাৰত খেলিছোঁ, ভাল লাগিছে আৰু সিহঁতৰ যি এক্সপিৰিয়েঞ্চ মই সেইটো শিকিছোঁ। উল্লেখযোগ্য যে দেওবাৰে নিশা সামৰণিৰ পৰা প্ৰথম WPLৰ ফাইনেলত মুম্বাই ইণ্ডিয়ানছ দলে দিল্লী কেপিটেলছক পৰাস্ত কৰি তুলি লয় চূড়ান্ত খিতাপ। জিন্তিমণিৰ দল মুম্বাই ইণ্ডিয়ানছক প্ৰথম WPLত নেতৃত্ব দিয়ে ভাৰতীয় মহিলা ক্ৰিকেট দলৰ তাৰকা সদস্য হৰমনপ্ৰীত কৌৰে। মঙলদৈৰ পৰা পংকজ কুমাৰ শৰ্মা, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।